হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ অন্য এটি নতুন ভিডিঅ'লৈ। ব্লগটো আৰম্ভ কৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব। মাহঁতৰ ঘৰত আছোঁ আৰু এনেকৈ আৰম্ভ কৰি দিছোঁ ভিডিঅ'টো। তেতিয়াহ'লে সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ। আৰু যোৱাটো ব্লগত যোৱাটো তাৰ আগৰটো মাহঁতৰ ঘৰৰ পৰা যিটো লাষ্ট ব্লগ দিছিলোঁ তাতে দেখাইছিলোঁ আমাৰ ঘৰৰ অকণমান নক্সা সাল সলনি হৈছে আৰু মই ড্ৰয়িং ৰুমটোতে আছোঁ। ড্ৰয়িং ৰুমত আজি আমাৰ এনেকৈ সজাওঁ। ইয়াতে গোলাপ ফুলৰ পাপৰিৰে পানী দি সজাই থৈছোঁ এনেকৈ। আৰু কিবা কিবি ডেক'ৰেশ্যন কৰিব পৰা গ'লে হয়, কিন্তু এনেকৈ যদি সতেজ ফুলৰ পাপৰিখিনিও থোৱা হয় পানীত, একেবাৰে সহজতে হৈও যায় আৰু মনটোও ভাল লাগি থাকে আৰু গোটেই ৰুমটো যে গোলাপৰ গোন্ধ এটাৰে একদম সুবাসিত হৈ থাকে। বাবু গৈছিলে বজাৰলৈ আৰু বজাৰৰ পৰা আহি পালে এইয়া। বতৰটো বহুত বেছি ধুনীয়া আৰু ঠাণ্ডাৰ দিনত যেতিয়া ৰ'দ দি থাকে তেতিয়া মনটোও ভাল ভাল লাগি থাকে, কিন্তু ডাৱৰীয়া হ'লে ভাল নালাগে। আজি ধুনীয়া ৰ'দো দি আছে আৰু মায়েনো পাকঘৰত কি কৰিছে তাকে দেখুৱাওঁগৈ বলক। এয়া মায়ে আজি এটা আইটেম বনাবলৈ লৈছে দেই। অমলেট যে বনাই আছে, অমলেটৰ তৰকাৰী বনাব। এইবোৰ ডিমৰ খোলা আৰু এয়া অমলেটৰ কাৰণে গুটি আছে। অমলেট কেইখনমান হৈ গ'ল। অমলেট বনাই একেবাৰে তৰকাৰী কৰিব। অমলেটৰ তৰকাৰী কোনে কোনে খাই পাইছে কমেণ্ট কৰিব দেই। মই কিন্তু বহুত বেছি ভাল পাওঁ। অমলেটখন একদম ফুলি ডাঙৰ হৈ যায় যে। আৰু আমাৰ এয়া ছাৰে চাই আছে মোবাইল। কিয়? মোবাইল চালে নালাগে নহয়, গানটো আহিলেহে লাগিব। মোবাইল চাই আছে। চিকু মিকু আমাৰ ড্ৰয়িং ৰুমত এয়া চিকু মিকু বহি আছে। এয়া এইমাত্ৰ মাতি আছিলে, মই মাতি দিওঁতেহে মাতটো বন্ধ হ'ল। বাৰু ব'লক তেতিয়াহ'লে আপোনালোকক এটা বস্তু দেখুৱাওঁ। মোৰ পাৰ্চেল এটা আহিছে, অথনি মায়ে ৰাখিলে। পাৰ্চেলটোতনো কি আছে খুলি দেখুৱাওঁ ব'লক। এইটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। বহুত ডাঙৰ বস্তু নহয়, সৰু বস্তু এটা। তথাপিও যিহেতু ভাল লগা বস্তু, ছোৱালী মানুহ মাইকী মানুহে ভালেই পায় এইবোৰ বস্তু চাই। সেইটো কাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাওঁ। এইটো মইশ্চাৰাইজাৰ ক্ৰীম এটা হয় আৰু ক্ৰীমটো হৈছে মামা আৰ্থৰ। এইটো আপোনালোকক যদি মোৰ আগৰ ব্লগ চাইছে তেতিয়াহ'লে আপোনালোকে দেখিছে। আমাৰ ওৰাঙৰ ঘৰত মই ব্যৱহাৰ কৰি চাইছিলোঁ মাৰ পৰা, মায়ে এইটোকে লগায় আৰু বহুত বেছি ভাল পাইছিলোঁ সানি। সেইটো কাৰণে ময়ো এটা অৰ্ডাৰ কৰিছিলোঁ। এইটো ঠাণ্ডাৰ দিনৰ কাৰণেও ভাল হ'ব, যিহেতু ধুনীয়া কোমল কোমল হৈ যায় স্কিনটো সানাৰ পিছত। অইল ফ্ৰী মইশ্চাৰাইজাৰ হয় কিন্তু দেই। ভিটামিন চি আল্ট্ৰা লাইট জেল বুলি আছে মামা আৰ্থৰ, কিন্তু অইল ফ্ৰী হয় যদিও বহুত বেছি কোমল হয়তো। পুৰা চিল আছে পেকটো। খুলিব লাগিব। মইতো আগতে ভালকৈ আপোনালোকক দেখাইছোঁ। আগৰ ব্লগ যদি চাইছে, ওৰাঙৰ ব্লগ তাতে দেখিছে। এইটোৰ অৰিজিনেল প্ৰাইচটো আছে 349, কিন্তু মই কিনিলোঁ 315 টকাত। অকণমান ডিছকাউণ্ট পাইছোঁ, বহুত বেছি নহয়। কেতিয়াবাতো বহুত বেছিকৈ ডিছকাউণ্ট থাকে ফ্লিপকাৰ্টত, কিন্তু এইটো মই 315 টকাতে লৈছোঁ। আজি যিহেতু দিয়া হৈছে পইচাটো, গতিকে মনত আছে, কেতিয়াবা মনত নাথাকে। আৰু সেইটোৱে 349 আছিলে দামটো। এইটো 200 ml হয় চাগে। এইটোৱে পাৰ্চেলটো। সেয়া এতিয়া চিকু মিকুৱে কথা কৈ আছে। সেয়া দেই, অমলেটৰ তৰকাৰী হৈ গ'ল। এখন অমলেট। ভাত কমাব লাগিব। ভাত এগাল দি দিছা। পাছ কৰা সেইফালে অমলেটৰ তৰকাৰী। অ' মা, এয়া এয়া অমলেটৰ তৰকাৰী ঢালি দিলোঁ। চালাড, গ্ৰীণ চালাড। কি খবৰ? ভাত পানী খোৱা হ'ল অথনিয়ে, আৰু এতিয়া আবেলি সময় মই বনাই আছোঁ মাংস, কাৰণ আজি আলহী আহিব। গতিকে আলহী অহাৰ কথা কাৰণে আমি অকণমান যা যোগাৰ কৰি আছোঁ। আৰু মায়ে এইফালে মটৰ বইল কৰি থৈছে, ঘুগুনি বনাব, আৰু মই বনাই আছোঁ ইয়াত চিকেন পৰঠাও অনা আছে। বনাব লাগিব ৰেডিমেড পৰঠা, আৰু মাংস হ'ব। আজি সন্ধিয়া আমাৰ পাৰ্টি আছে। মোৰ বিচনাত আজি নতুন বেডশ্বীট এখন পাইছোঁ। কেনেকুৱা লাগিছে বাৰু দেখিবলৈ? তুমি ক'লে নহ'ব দেই, অকল তুমি ক'লে নহ'ব।
এইখন মোৰ নিউ বেডশ্বীট আৰু মই ৰেডি আলহী আহিব যে অকণমান ভালকৈ আছোঁ আৰু বেলেগ একো নাই এইযোৰ ঘৰত পিন্ধি আগতে আজৰি এই 2-4 বছৰতে চব বস্তুবিলাকত ডাবল ডাবল দাম হৈ গ'ল দেই আলহী অহা সময়ত আৰু এনেকৈ অকণমান দেখাই দিলোঁ কালি আৰু আলহী যোৱাৰ পিছত ভিডিঅ' কৰিবই নহ'লে আজিও ৰাতিপুৱাৰ পৰা এলাহে পাৰ হৈছে শুই আছিলোঁ এতিয়া বিক্ৰমে ওলাইছে মোৰ স্কুটিখন অকণমান ঠিক কৰাই আনেগৈ মানে স্কুটিখনৰ ৰেচটো বাঢ়ি আছে সেইটো কাৰণে মানে ভয় লাগে যে বেছি স্পীডত আহি যায় সেইটো কাৰণে মানে এনেই দেখাই আনিব এবাৰ ঠিক কৰিব যায় আৰু মই আমলখি এসোপা খালোঁ কুটি লৈ একদম পূৰা ধনিয়া পূৰা জলকীয়া নিমখ ক'লা নিমখ সানি এসোপা আমলখি কুটি খাইছোঁ ময়ো খালোঁ আকৌ কওঁতে মুখত পানী আহি গৈছে মই বিক্ৰম মা চবেই খালোঁ কিন্তু মানে দেখাবলৈহে থাকি গ'লে খাই লৈ শুই আছিলোঁ কম্বল চম্বল লৈ আৰু এতিয়া আহি আছে আমাৰ মাহঁত মানে ওৰাঙৰ মা আৰু আমাৰ ভাইটি মানে সোণ আহি আছে তাৰপিছত আহি পাব আৰু অলপ পিছতে তাৰ আগতে বিক্ৰম আহি পাব বাৰু এতিয়া মোৰ স্কুটিখন লৈ যায় তাকে ভিডিঅ'টো আকৌ কণ্টিনিউ কৰিছোঁ এতিয়াহে ৰাতিপুৱাই কৰিব লাগিছিলে একদম পাহৰি আছিলোঁ আৰু মই বহুদিন ভিডিঅ' কৰা নাই যে পাহৰি গৈছিলোঁ মানে হেবিট নোহোৱা নিচিনা হৈ গৈছে ৰ'দটো মানে আমাৰ ঘৰত নপৰে গোটেই ছাঁ যে এইকণতে আহিব লাগে ৰ'দ ল'বলৈ মাহঁত আহি পালে মাত্ৰ ভৰি হাত ধুইছে মাক কাপোৰ সলাব দিছোঁ পিছত লগ পাই আছোঁ এয়া দুজনী মায়ে মিলি খাবলৈ লৈছে জলফাই আৰু জলফাইবোৰ একদম ধুনীয়াকৈ চালাড কুটা এখনত কুটি লৈছে লগত জলকীয়া আৰু ধনিয়া পূৰা লোভৰ পানী পৰি গৈছে কিন্তু মই আমলখি খালোৱেই অকণমান আগতে মাহঁত গ'লগৈ মানে ওৰাঙৰ মা ভাইটি আৰু ভাইটিক দেখাবলৈ নহ'লে তাৰমানে সি অকণমান কেমেৰা কৰিলে আনকমফৰ্ট ফিল কৰে সেইটো কাৰণে মই নেদেখালোঁ আৰু লাজ কৰে যে আৰু বিক্ৰমো গ'লগৈ আৰু মায়ে মোৰ ভিডিঅ' বজাই বজাই ঘূৰি ফুৰিছে দেখিছে চাউণ্ডটো আহি গৈছে যে কৈ দিছোঁ বাকী ভিডিঅ' কৰিব পাহৰি গ'লোঁ লাষ্টৰ মুহূৰ্তত যোৱাখিনিও দেখাবলৈ নহ'লে আৰু বিক্ৰমৰ অকণমান দাঁতৰ বিষ হৈছিলে সেইটোত ব্যস্ত হ'ব লগা হ'ল সেইটো কাৰণেও পাহৰিলোঁ বাৰু আৰু বাবু ওলাই আছে চিনেমা চাব যাবলৈ আমাৰ বাবুৱে ৰঙা টাপু 1982খন ভাল হৈছে বুলি শুনিছোঁ কিন্তু মোৰ গাটো ইমান এটা ভাল নহয় সেইটো কাৰণে নাযাওঁ আৰু নহ'লে মই গ'লোৱেহেঁতেন মানে পৰাপক্ষতটো মিছ নকৰোঁ অসমীয়া চিনেমা আপোনালোকে জানে ন মোৰ ভিডিঅ' যিসকলে চাই থাকে কিন্তু আজি বাবুৱে যাওক চাই আহকগৈ আৰু মই নাযাওঁ বুলি ফাইনেল কৰিছোঁ ওলাইছে অকণ দেখাই দিওঁ ৰ'ব বাই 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 এতিয়া কিতাপ এখন পঢ়িম বুলি ভাবিছোঁ মানে পঢ়া আধৰুৱা হৈ আছিলে গতিকে সেইখনকে কমপ্লিট কৰোঁ বুলি ভাবিছোঁ বিশেষ আৰু একো নাই ভাত পানী খাই শুলে হ'ল ৰাতিলৈ বেলেগ কাম নাই গতিকে ভিডিঅ'টো শেষ কৰোঁ বুলি ভাবিছোঁ চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আৰু সোনকালে লগ পাই আছোঁ অন্য এটি নতুন ভিডিঅ'ৰ সৈতে সকলো ভালে থাকক বাই বাই